সেই ছোৱালীজনে মালিচ কৰিছে সেই বাবে তোৰ মনৰ ভ্ৰমতে ভাল পাইছো বুলি ভাবিছে আমাৰ মালিক বোৱাটো যে ইলেকশ্যনত উঠিব সেইটো আকৌ কি ভাল খবৰ এ নাই নাই মাক সমৰ্থন কৰাটোতো কথাই হ'ব নোৱাৰে আৰু কৈছোৱে দেখোন যদি মা উঠে নহয় ময়ো উঠি দিম খবৰদাৰ এই সীমা আপুনি পাৰ নহ'ব আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 6 বজাত আৰু নিশা 9 বজাত।